welcome back to my YouTube channel. Apun logo saya CPP blog. To etia moy asu Guwahatir Poltron Bazarot aro Poltron Bazar pora amaloke iyate nojon manu ase mur sob friende hoy to ekelogote goi asu mane zoo jitu ase siria khana hoy tate goi asu aro Poltron Bazar pora 5 km man hoy to etia amaloke khuskari jam na hole eta mane city bus te jam telo decide kori to ekelogote jam to apun logo dekhom goi bahut mojar mojar iyate jib jontu ase aro Wow, bagi bagi biasa. Apa namanya? Dekho boleh. Boleh so. Zoo. The video itu last lagi ya. Saya tahu. Kita friend bilang aja. Friend bilang apa namanya? Dekho. Arya Kamal Bhai. Aro Kamal Bhai friend aja. Aro itu Raju Abi vlog. Aro ipine ase sob ase aro yate joydeep pike vlogger ase aro driver ta yate driving kori ase sob finally ahi porilu etu Ohom Rajik Siria Khana Rashtriya Udyan Siria Khana hoy aro zoo koy to etia jabonwarim etia kiyo jabonwarim to apun loku asu etia baji ase 7ta to moi ete agote moi netot saisilu sai dekhisilu je 8:30 te etu mane khulibo te 8:30 te 8:30 baje to amalogo yete jam to apun loku dekhon bitorot goi thake video to last loke sai thakok আর একটু ভিতরতে গই বহু কিবা কিবে জীবজন্তু দেখিবলে পোয়া যায় আর অজগর সাপও বলে আছে ইয়াতে তো আপোনালোক তো গরো আছে তো আপোনালোক দেখুম থাক আর একটু ভিতরতে যাম তো কই আছে যে অনলাইন টিকেট কাটিব লাগে অফলাইন ন হবো তে এতিয়া একটু ব্যবস্থা করিব লাগিব যে অনলাইন টিকেট কাটিব লাগিব তো অফলাইন ন হবো তো কই আছে যে এটিএম লাগিব তো আপোনালোক যদি এতে আইব ইয়াতে অফলাইনৰ চিন্তা নাহিব তো ইয়াতে অনলাইন ব্যবস্থা কৰি আইব আপোনালোক যদি সিরাখানাত আহে ya apun loko eta mane jitu guwahati jitu zoo ase etu systemity dekho mane etu keta bajar pore keta loke khule aru keta bajar bondho hoy aru ticket price keno ko ase aru iyate mane camera loi ahile ticket price tu kiman hoy etu aji apun loko dekho ami tate gei iyate sab iyate likha ase sab এতিয়া 8টা বাজি আছে তো এতিয়া আমালকে টিকেটটো কাটিব লাগিব এটিএমটো আনা নাই আপোনালোকে যদি ইয়াতে আহে এটিএম যদি লৈ না আহে তো আপোনালোকে টিকেটটো কাটিব পাৰিব এজন ইয়াতে মানুহ আছে পান্দুগানি আছে বাহিৰতে তে ইয়াতে গৈ মানে 7 টকা বেছি লয় ইয়াতে গৈ টিকেটটো কাটিম আৰু আপোনালোকে টিকেটটো কাটিব পাৰিব এটিএম না নালে অফলাইন টিকেটটো কাটিব পাৰিব তেও মানে কাটি দিব তে আমালকে ভিতৰত গৈ আপোনালোকে দেখাম তো আপোনালোকে যে কৈছিলো এটো পান্দুগান হয় এটো পান্দুগানত আপোনালোকে যদি এটিএম যদি না আহে তো ইয়াতে আপোনালোকে কাটি লব ইয়াতে কাটিলে আপোনালোকে ভাল হব তো আপোনালোকে ভিতৰত যাব পাৰিব আৰু এটো গেটৰ পৰা আপোনালোকে যাব লাগিব আৰু ইয়াতে টিকেটটো চেক কৰিব ইয়াতে চেক কৰি আছে আপোনালোকে সব ইয়াতে লাইন ধৰি ধৰি যাব লাগিব আৰু চেক কৰিব আৰু ইয়াতে সব গাইস টাইগার হয় টাইগার আৰু ইয়াতে হয় চিম্পাঞ্জি আপোনালোকে ইয়াতে কেমেৰা লৈ আহিলে আপোনালোকে ইয়াতে মানে পুৰা শ্বুটিং কৰিব পাৰিব ভিডিও কৰিব পাৰিব ফটো তুলিব পাৰিব আৰু ইয়াতে সব ইয়াতে পুৰা এটো মেপটো হয় ওয়েলকাম টু আওয়ার গাইড টু তো ইয়াতে পুরা ম্যাপটো আছে মানে এটো জু যেটো আছে চিড়িয়াখানা যেটো আছে এটো পুরা ম্যাপটো ইয়াতে আছে আর ইয়াতে একটা পাগলা বানর আছে এটো হয় এই পাগলা বানরটো ইয়াতে ইয়াতে আছে ইয়াতে গই আপোনালোকে দেখো কাউ কাউ করি আছে ইয়াতে দেখি গাইস কত শোর মাচা রা এ দো ইয়াতে ইয়াতে আছে আর আগতে যাম আগতে গই আপোনালোকে দেখাম গাই Guys, please don't feed the animals.
মানে জীব জন্তুক খোৱা বস্তু নিদিয়া যেন। তো আপোনালোকে ইয়াতে আহিলে মানে খোৱাৰ বস্তু নানিব, কিয় ইয়াতে মানে এলাও নাই, জীব জন্তু খোৱাৰ বস্তু এলাও নাই। আগতে গৈ আপোনালোকক দেখুৱাম। দেও ছাগলীবিলাক চাওক কিমান ধুনীয়া হয় ছাগলীবিলাক, দেও ছাগলী। আৰু ইয়াতে তিনিটা ছাগলী আছে, দেও ছাগলী। আৰু ইপিনে যাম, ইপিনে গৈ আপোনালোকক দেখুৱাম। আৰু আছে ইয়াতে লিখা আছে বন মেকুৰী, আৰু ইয়াতে লিখা আছে পক্ষীগৃহ প্ৰৱেশ, আৰু ভালুক আৰু ঘুং আৰু কি টাইগাৰ চাইগাৰ ইয়াতে আছে। আমালোকে পাহাৰৰ ওপৰতো উঠি আছোঁ, চাওক ইয়াতে লাহে লাহে পাহাৰটো ওপৰত উঠি আছে। আৰু ইপিনে আপোনালোকে যাব লাগিব, ইপিনে গৈ আৰু আপোনালোকক দেখুৱাম আৰু কি জীৱ জন্তু আছে আৰু কিবা কিবি আছে। তো আপোনালোকক দেখুৱাম, ইয়াত লিখিছে মেইনটেইন চাইলেঞ্চ, আপোনালোকে ইয়াতে আহিলে মানে শব্দ নকৰিব, 10 মিনিটৰ বাবে প্ৰৱেশ কৰিব। আপোনালোকক দেখুৱাম, ইয়াতে চাওক নাহৰ ফটো কি। তো ইপিনে যাব লাগিব আমালোকে, ইপিনে গৈ আপোনালোকক দেখুৱাম ওপৰতে গৈ। আৰু ইয়াতে টুকুনি মাৰি আছে, এই ইপিনে ইপিনে আহক, ৰে ইপিনে আহক, ইপিনে অহা নাই। ইয়াতে হিপৰ লিখা আছে ইংলিছত আৰু এছামিছত লিখা জলহস্তি, এইটো হয় পিকচাৰটো। আৰু আপোনালোকক দেখুৱাম তাতে গৈ। আৰু ইয়াতে আছে গাইছ, এইটো যিটো আপোনাৰ পানীটো দেখি চাই আছে, তো তাতে আছে হিপটো। এতিয়া আপোনালোকক জুম কৰি দেখুৱাই আছোঁ, এইটো হয় জলহস্তি যিটো হিপ। এখন কলা ভালুক, কলা ভালুকটো চাওক ইয়াতে ইয়াতে আছে, এইটো হয় ভালুক। অ ভালুক ভাই ইপিনে আহক, এইটো হয় ভালুক। দুটা ভালুক ইমান ধুনীয়াকৈ গৈ আছে ইপিনে। আৰু এইটো কলা ভালুকৰ মানে পেটত লাগিছে আৰু তেওঁৰ মানে হাত পা খাই আছে। আপোনালোকে চাওক আগৰ দৰে গুৱাহাটী যিটো মানে চিৰিয়াখানা আছে, এইটোতে আগৰ দৰে জীৱ জন্তু পশুপক্ষী নাই, আগৰ দৰে নাই, মানে যিমানেই আছে যিকেইটাই আছে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম মই আগতে গৈ। আগতে আৰু কিবা কিবি আছে আৰু বহুত ডাঙৰ হয় এই জুটো, বহুত ডাঙৰ হয়। আৰু এটা কি গন্ধ ওলাই আছে, লিখা আছে ডেঞ্জাৰ, বিপদ কাষলৈ নাহিব, ডো নট কাম ক্লোজাৰ। তো ইয়াতে মানে তিনিটা লায়ন আছে, সিংহ। তো এইটো আজি আপোনালোকক দেখুৱাম, অলপ জুম কৰি দেখুৱাম। তলতে আছে, এই তলতে আছে, তলতে তলতে আছে, আপোনালোকক দেখুৱাম অলপ, যিমান আহে কেমেৰাতে সিমান সিমানে দেখুৱাম আপোনালোকক। এয়া হ'ল তিনিটা লায়ন যেটা আপোনালোকক যে কৈছিলোঁ আগতে, অলপ জুম কৰি আপোনালোকক দেখুৱাই আছোঁ। তো গাইছ আপোনালোকে যদি ইয়াতে যদি আহিব, এইটো যদি ৰেলিং দেখি আছে, তো আপোনালোকে এই ৰেলিংটো পাৰ হৈ নিদিব, কিয়নো ইয়াতে আমাৰ টাইগাৰ আছে। টাইগাৰটো আপোনালোকক দেখুৱাম জুম কৰি অলপ, চাওক গাইছ টাইগাৰটো অলপ জুম কৰি দেখুৱাই আছে। মোবাইলৰ কেমেৰা হয় সেইকাৰণে দেখিবলৈ অলপ বেয়া লাগি আছে। দেখুৱাম নীলগাই, ইয়াতে লিখা আছে চাওক নীলগাই। তো ইয়াতে হয় নীলগাইটো, অলপ জুম কৰি আপোনালোকক দেখুৱাম। নীলগাই বহুকেইটা আছে ইয়াতে চাওক, আপোনালোকক দেখুৱাম ৰাইনো যিটো গড় কয়। তো ইয়াতে আছে চাওক গড় বাবা, হাই হাই, তুমিতো বুঢ়া হৈ গৈছা, ইমান ডাঙৰ হয় চাওক, পুৰা বুঢ়া হৈ গৈছে এতিয়া আৰু লৰিব নোৱাৰে।
ইয়াতে কি লিখা আছে, যেটা গড় হয় রাইনো হয়, ইয়াতে লিখা আছে হাইট যেটা হয় 4.8 ইঞ্চের পরা 6 ফিট লৈকে হয়, আর লেন যেটা হয় 10 ফুটের পরা 12 ফুট লৈকে হয়, এটা আপনাদের সব। আগতে মই দেখি হৈছিল যেটো সৰু সৰু আছিল, ইয়াতে ডাঙৰ ডাঙৰ আছে, এইটো আজি আপোনাক দেখুৱাম অলপ আগতে গৈ। কুমির আছে, তো কুমিরটো এতিয়া আপোনালোকক দেখুৱাম, আৰু এইটো পুকুৰতে আছে, তো অলপ জুম কৰি হেউলা পৰি আছে, সেইকাৰণে দেখিবলৈ পোৱা নাযায়। এইটো মানে জোতা আহি মানে চিড়িয়াখানা যেটো ইয়াতে আহি মানে এটা বস্তু মই বিচাৰিছিলোঁ, মানে এইটো হয় অজগৰ সাপ হয়, এইটো ইয়াতে আছে, এইপিনে যাব লাগিব আপোনালোকক, এইপিনে গৈ আপোনালোকক দেখুৱাম অজগৰ সাপটো। গাইছ, অজগৰ সাপ জীৱনৰ প্ৰথম দেখি আছোঁ, গাইছ চাই আছোঁ, জীৱনৰ প্ৰথম চাই আছোঁ অজগৰ সাপটো, আৰু আপোনালোকক দেখুৱাম। তো গাইছ চাওক, ইয়াতে আছে গ্লাছৰ কাৰণে মানে দেখিবলৈ পোৱা নাযায়, এইটো হয় অজগৰ সাপটো, চাওক ইয়াতে আছে, আৰু এটা আছে ইয়াতে, এই সাপ চাই আছে, সেইটোৱেই হয় অজগৰ সাপটো। গাইছ চাওক, ইয়াতে এটা ফেটি সাপ আছে, চকুৰি ফেটি, তো ইয়াতে আছে সাপটো, তো ইয়াতে আপোনালোকক দেখুৱাই আছোঁ, অলপ জুম কৰি দেখুৱাই আছোঁ, চাওক এইটো হয়। তো গাইছ চাওক, ইয়াতে ইণ্ডিয়ান ৰেড স্নেক্স হয়, আৰু ইয়াতে আছে, বহুত ডাঙৰ হয়, 10-12 ফিট হৈ যাব সাপটো, মানে গ্লাছৰ কাৰণে আপোনালোকক ক্লিয়াৰ কৰি আপোনালোকক দেখুৱাব নোৱাৰোঁ। তো গাইছ চাওক, ইয়াতে ডাঙৰ এটা অজগৰ আছে, ডাঙৰ অজগৰটো চাওক, আপোনালোকে আগতে দেখুৱাইছিলোঁ, আগতো ক্লিয়াৰ নাছিল, এতিয়াতো অলপ ক্লিয়াৰ আছে, বহুত ডাঙৰ হয় অজগৰটো, ইয়াতে লুকাই আছে। এটা কথা ক'বলৈ বিচাৰিছোঁ যে বয়সটো হ'ল, বয়সৰ সীমা হ'ল 6 বছৰৰ পৰা 12 বছৰলৈ, মানে এইটো মানে যিটো পাৰ্ক আছে, এইটো গুৱাহাটী যিটো জু হয়, কাজি জু হয়, আপোনালোকে এইটো এই জুটোত আহিব, আপোনালোকৰ ফেমিলিলৈ আহিব, ইয়াতে এটা পাৰ্কো আছে জুটোৰ ভিতৰত, আপোনালোকৰ ল'ৰা ছোৱালী ইয়াতে মানে খেলিব পাৰে, ইমান ধুনীয়া এটা পাৰ্ক আছে ইয়াতে হয় পাৰ্কটো। তো আমালোকে এতিয়া ঘৰতে যাম, তো তো গাইছ ভিডিওটো ইয়াতে সমাপ্ত কৰিলোঁ, আৰু আপোনালোকে যদি এই যিটো গুৱাহাটী যিটো যোৱা আছে চিৰিয়াখানা হয়, আপোনালোকে যদি ইয়াতে আহে, তো আপোনালোকে গুৱাহাটী ষ্টেচনৰ পৰা ডাইৰেক্ট আপোনালোকে গাড়ী পাই যাব, 30 টকা ভাড়া হয়, আপোনালোকে ইয়াতে আপোনালোকৰ ফেমিলি লৈ আপোনালোকে ইয়াতে আহিব পাৰিব, আহি আপোনালোকে এইটো জীৱ জন্তু যিবিলাক পশুপক্ষী হয় আপোনালোকে ইয়াতে চাব পাৰিব। ভিডিঅ'টো ভাল লাগিলে ছাবস্ক্ৰাইব কৰি দিব, আৰু আপোনালোকে নতুন হয় চেনেলত, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগত থাকে বেলেগ প্ৰেছ কৰি দিব গাইছ।